কবিতা ক'ব লাগে এই ফটোকেইখনৰ সহায়ত কোনে ৰ'ব এক মিনিট নক'ব আনচাৰটো নিদিব প্ৰথম কোনে লাগিছে তেখেতে লাগিছে হয় জোনবাইয়ে বেজিয়েতি দিয়া তাৰপাছত কি জোনবাইয়ে বেজি এটা দিয়া হাতীত উঠি আৰু কাৰোবাৰ ওচৰত যাওঁ আমি কোনে কোনে লাগিছিলে এইফালে লাগিছিলে নেকি আচ্ছা ইপিনে নেকি আচ্ছা ঠিক আছে দিয়ক মোক ভলণ্টিয়াৰ আছে যি কৈছে মই সেইটোৱে শুনিব লাগিব কোনো কবিতা অঁ তাৰপিছত বেজিনো কেলে ৰঙা চিলা বোলে তাৰপিছত হাতী কিনি গ'লে উত্তৰটো চাই লওঁ আমি শুদ্ধ উত্তৰ জোনবাইয়ে বেজিটি দিয়া বেজি নুকিলে মোনা চিলাবলে মোনা নুকিলে ধন ভৰাবলৈ গোটেইখিনি দিয়া আছিল এতিয়া প্ৰথমতে জোনবাইয়ে বেজিটি দিয়া বুলি কৈছিলে ইয়াতে গতিকে মই এইবাৰ তোমাক প্ৰাইজটো দি দিম যিহেতু প্ৰথমতে উত্তৰটো দিছিলে তোমাৰ নামটো কি অপৰ্ণা বৰ্মন অপৰ্ণা বৰ্মনে এটা পুৰস্কাৰ পাব সুপৰ্ণা বৰ্মন চৰি সুপৰ্ণা বৰ্মন সুপৰ্ণা বৰ্মন ক'ৰ পৰা আহিছে শংকৰদেৱ হাইস্কুল বৰি শংকৰদেৱ হাইস্কুল বৰি শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন আকৌ হাত দাঙিব আকৌ এটা সহজ প্ৰশ্ন এই ফুলটোৰ নামটো ক'ব লাগে নেকি একদম সহজ ফুল লাগিব নেকি ফুল লাগিব এইটো গোলাপ ফুল নহয় কি ফুল কপৌ ফুল নহয় তাৰপিছত কি ফুল চাকুৰা ফুল নহয় তাৰপাছত আৰু কোনে লাগিছে কি ফুল গীতিমালিকা ফুল নহয় এইফালে আছে আচ্ছা এইফালে লাগিছিলে চাৰিফালে হয় তগৰ ফুল নহয় আচনা ৰাণা নহয় আৰু আৰু কোনোবা ক'ব নেকি অপৰাজিতা চেৰী ফুল নহয় চেৰী ফুল নহয় ক্লু লাগিব নেকি ক্লু দিম দিছ ইজ দ্য ফাৰ্ষ্ট ৱৰ্ড যিটো ফুল ফুলৰ নামটো হয় এক মিনিট চিৰিয়েল মিনিট নহয় মই ক্লু দি আছোঁ এইটো হ'ল আমি স্কুলত শিকা প্ৰথমটো শব্দ আমি স্কুলত যিটো শব্দ শিকোঁ সেইটো হ'ল প্ৰথমটো শব্দ কোনে দিছে হয় আমি কাঞ্চনমতী শব্দটো প্ৰথম শিকোঁ নেকি স্কুলত য়েছ কোনে আৰু কোনোবা হয় ৰবি নহয় নহয় নৱমল্লিকা নহয় আমাক আচ্ছা ঠিক আছে আৰু আনচাৰ আহিব নেকি নৱবাজি ফুল আমি স্কুলত প্ৰথম শিকোঁ নেকি স্কুলত আমাৰ সকলোকে শিকোৱা প্ৰথমটো শব্দ এইটোৱে নহয় ইয়াত কি কৈ দিব নোৱাৰি পদুম ফুল নহয় নহয় কি ফুল ইলাইচিৰ গুটি নহয় সৎফুল নহয় হয় কওকচোন অপৰাজিতা নহয় হয় কওকচোন কপা নহয় আৰু কোনোবা উত্তৰ দিব কপা নহয় কেতেকী নহয় আৰু কিমান ফুল আছে কপৌফুল নহয় আগতে উত্তৰটো দিলে স্কুলত আমাক কি শিকাই এক মিনিট উত্তৰটো মই চাগে পাইছোঁ এপল ফৰ স্কুলত আমাক কি শিকাই প্ৰথমতে এ ফৰ এপল কাৰেক্ট আনচাৰ এইটো হ'ল আপেল গছৰ ফুল তোমাৰ নামটো মিজু ৰাণী দাস নলবাৰী ভাল উত্তৰ দিছে হাত চাপৰি বজাৰ অনুৰোধ জনাইছোঁ দিছ ইজ দ্য এপল ফ্লাৱাৰ আমাৰ যিটো আপেল খাওঁ আমি আপেলৰ গছত ফুল ফুলে এইটো হ'ল আপেল গছৰ ফুল প্ৰথম উত্তৰটো আমি এ ফৰ এপল শিকাওঁ মিজু ৰাণী দাস নেক্সট কুৱেশ্যন আকৌ এটা ইজি প্ৰশ্ন এই মানুহজনৰ নামটো দিয়া আছে এই মানুহজনৰ নাম হ'ল জন ফচে এইবাৰ এটা
এখান বহাটা লাভ কৰিছে বহুত ভাল হৈছে এটা কোনে প্ৰথমতে উঠাইছে মই নাজানো হাই কাৰ্ড বলতা নানে মই যাম যোৱা বছৰ কোলা তেতিয়া প্ৰথম দেখিছে নেকি হয় উত্তৰটো হাই কাৰ্ড বলতা হাই কাৰ্ড বলতা তোমাৰ নামটো শ্রী রিম্পি শর্মার কারণে হাত সাপড়ি বজাব অনুরোধ জানাইছো সাহিত্যর নোবেল বটা শুদ্ধ উত্তর সাহিত্যর নোবেল বটা রিম্পি দাসের পুরস্কার একটা পাবো নেক্সট প্রশ্নলে যাও আমি রেডি সব আকো একটা ইজি প্রশ্ন এ ফর এপল এবার বি ফর বল হবো পারে চাই লো আইডেন্টিফাই দ্য টু ফ্লেগস দুইখন ফ্লেগ কব লাগিব মোক কোনে প্ৰথম দাঙিছে মই কিন্তু দেখা নাই মই দি আছো মই দি আছো আপুনি দিয়ক ঠিক আছে ইজৰাইল আৰু পেলেষ্টাইন কোনখন ইজৰাইল কোনখন পেলেষ্টাইন তোমাৰ নামটো কি হয় ভাইলিনা বৰুৱাই এটা পুৰস্কাৰ পাব চৰি নাই নাই নামটো আকৌ কোৱা হিমলিনা হিমলিনা এটা পুরস্কার পাব প্যালেস্টাইন আর ইসরায়েল এইকদিন বহু বাতরি কাকতাত আহি আছে প্যালেস্টাইন আর ইসরায়েল শুদ্ধ উত্তর নেক্সট কোয়েশন আকো ইজি সকলে হাত উঠাই দাও আমার ভলেন্টিয়ার্সবিলাকে আপনার চকু দিব আচ্ছা গান এটা দেই বহু পপুলার গান কোনো হাত উঠাব লাগিব প্ৰথমতে হোৱাট ইজ দ্য নেম অফ দ্য ফিল্ম কি তামাশা হু আৰ দ্য চিংগাৰ্ছ অলকা য়াগনিক আৰু অৰিজিৎ সিং এক্টৰ আৰু এক্ট্ৰেছ ৰণবীৰ কাপুৰ প্ৰশ্নটো কি হ'ব পাৰে গোটেই কিছু ঘূৰিয়ে দিব প্ৰশ্নটো বহুত ইণ্টাৰেষ্টিং মিউজিক ডিৰেক্টৰ মিউজিক ডিৰেক্টৰ কোন মিউজিক ডিৰেক্টৰ প্ৰশ্ন হ'ল প্ৰশ্নটো হৈছে এই চিনেমাখনৰ ডিৰেক্টৰটো ডিৰেক্টৰজন কোন সেইটো মই কৈ দিম ইমতিয়াজ আলী কাৰেক্ট ইমতিয়াজ আলী প্ৰশ্নটো হ'ল যে ইমতিয়াজ আলীয়ে কৈছে যে এই গানটো আচলতে আমি ৰণবীৰ গান বুলি চাওঁ যে ৰণবীৰ কাপুৰ আৰু দীপিকা পাডুকোণে এক্টিং কৰি আছে গানটো আমি তেনেকৈ চাওঁ কিন্তু ইমতিয়াজ আলী মতে এই গানটো কনভাৰ্চেশ্যন বিটুইন টু হিউমেন অৰ্গেনছ তেওঁ কৈছে যে এই গানটো আচলতে আমাৰ শৰীৰৰ দুটা প্ৰধান অংগৰ মাজৰ কথোপকথন এটাই কৈছে যে কলভৰ খেৰ যাতে আৰু এটাই কৈছে যে তুম পাছ হোৱা নাও কিয় ফৰ্ক হে দিছ ইজ দ্য কনভাৰ্চেশ্যন বিটুইন হুইচ টু হিউমেন অৰ্গেনছ আৰু কোনো দি দিছোঁ এইখিনিত প্ৰথমে হাত দাঙিব আৰু সেইটো কাৰণত কি কৰিছে এটা অৰ্গেনক ৰেড কাপোৰ পিন্ধাইছে ওৱান অফ দ্য অৰ্গেনচ হেজ দ্য ৰেড কালাৰ এণ্ড ওৱান ইজ অফ বেজ কালাৰ কোনো ল'ব লাগে ৰেড আৰু বেজ চ' দিছ চং ইজ একচুৱেলি দ্য কনভাৰ্চেশ্যন বিটুইন হুইচ টু ইম্পৰ্টেণ্ট হিউমেন অৰ্গেনছ কোনে প্ৰথম লাগিছে মই দেখা নাই য়েছ দিল আৰু দিমাগ দিল কোনটো দিছ ইজ দ্য কনভাৰ্চেশ্যন বিটুইন হাৰ্ট এণ্ড ব্ৰেইন হাৰ্টে কৈছে থাকি যাব লাগে ব্ৰেইনে কৈছে নাথাকিলে একো প্ৰব্লেম নাই আমাৰ চহৰৰ লগত এনেকুৱা হয় যে হৃদয় অনামিকা বৰ্মন খুব ভাল উত্তৰ দিছে দিছ ইজ দ্য কনভাৰ্চেশ্যন বিটুইন হাৰ্ট এণ্ড ব্ৰেইন এতিয়া আপোনালোকে গানটো শুনিব গানটো শুনিলে অলপমান অনুভৱ কৰিব পাৰিব মানে হৃদয় আৰু মগজুৰ মাজত কেনেকুৱা ধৰণৰ কথোপকথন হয় খুব ভাল উত্তৰ দিছে নেক্সট একদম চিম্পল চিম্পল কুৱেশ্যন ইয়াতে এজন দেৱতাক দেখুওৱা হৈছে চাউথ ইণ্ডিয়াৰ এটা মন্দিৰত এটা এজন দেৱতা মন্দিৰটো আছে তিৰুচিৰাপল্লী তামিলনাডু মোক এই দেৱতাজনৰ নামটো ক'ব লাগে এই কিহৰ মূৰ্তি কোনজন হিন্দু দেৱতাৰ মূৰ্তি দিছ ইজ দ্য ষ্টেচু অফ হুইচ হিন্দু গড নহয় বালাজী আৰু কোনোবা এইফালে সবৰিমালা নহয় সবৰিমালা কেৰেলাত আছে এইবোৰ তামিলনাডুত আছে তিৰুচিৰাপল্লী য়েছ নাগানাগ স্বামী নহয় লাষ্টত বহুত হাৰ দিছে
প্রশ্ন হল যে এই গছডালৰ চিনাকি নামটো কি কোনে জানিছে
예, 다다다다다. 앞에 고산 오늘 아루 아루 군만 아니시니? Yes, can I? Can I 오늘? Sorry? 아니, 오늘? 마니뿌 Hello, 군만 어떠리세? 마니뿌 Money plan, what is it? Money plan, the baby is having the bombing. Twinkle Taluka at the Prosper, you are money plan. I'm a hungry horse and money plan. Money plan, the number, baby's IV. Money plan, good answer, Twinkle. Please put your hands together for Twinkle. Money plan, I'm a hungry number, baby's IV. Next question. Ruler, red ruler. তেওঁৰ নামেদি পৃথিৱীত 70খন চহৰৰ নামকৰণ কৰা হৈছে 70 চিটিজ ভাৰতত আছে এখন চহৰ তাৰ ভিতৰত আটাইতকৈ যিখন বিখ্যাত চহৰ এইখন আছে ইজিপ্ত হোৱাট ইজ দ্য নেম অফ দিছ ৰুলাৰ গ্ৰেট ৰুলাৰ কোনে লাগিছে কোনোবাৰে লাষ্টত ইয়েছ লাষ্টত আলেকজেণ্ডাৰ আলেকজেণ্ডাৰ আৰু চহৰখনৰ নাম কি আলেকজেণ্ড্ৰিয়া ইজিপ্ত আপোনাৰ নামটো Rajdeep Tagoti ka puraskar hoba khuddo uttor hat sabari bolo onur janaisu Alexander the Great Simple one ebar hat dan kunba hat dan ise neki Kunba refer kora na Norway Kumar Nandu ki Jigyas Goswami is the doctor and said Norway is the correct answer to Zane Sake. Our name is Zane. Who put the hat on the same? Ganata, sir? Ganata, sir? Instagram Reels Sobe unise Instagram Reels Ei gaan tu ami je khunilu Ei gaan tu ekhon German automobile company er naam ase I am best with no break Mukho bolage company er naam tu Gaan tu ami bojalu koisila I am unstoppable I am invincible I am best without a break কোন কোম্পানি ভলফসওয়েগেন আদানা আছে জুনে প্রথম লাগিছে তাকে দিও আদানা শুন না ভলফসওয়েগেন আছে আর কোম্পানি তাহলে শুন ভলফসওয়েগেন আছে সরি আছে ভলফসওয়েগেন ভলফসওয়েগেন নহয় আছে এইবেলে দেখো রে আমি ভালে জানেন কোম্পানি আর কি আপনি জানেন কোন কথা ওরসি পড়ছে পড়ছে আপনি নাম কি জিদি গরসা ফিডিং কৰ গোস্বামী এটা পুৰস্কাৰ পাব তুমি আনচাৰটো দিছিলা অলপমান ভুগিছিলে নামটো পৰ্চে ইজ দ্য কাৰেক্ট আনচাৰ পৰ্চে আই এম পৰ্চে উইথ ন' ব্ৰেক এতিয়া বৰলতি কিছু প্ৰশ্নৰ কাৰণে মই হিন্দতে মাইক্ৰফোনটো আগবঢ়াই দিছোঁ আছে যে দামে দিনত তুলি লওঁ হয়নে আমি সৰুতে
সকলে গাই আছো, এতিয়াও গাওঁ আমি ভাৰতীয় প্ৰাৰ্থনা। এতিয়া কথাটো হৈছে কি, দান্তে তৃণা তুলি লওঁ, তাৰ মানে কি? এইখন এখন আনা কাটা কাপোৰ। প্ৰশ্নটো হৈছে সাধাৰণতে কি তিনিটা মাহত আৰু কি তিনিটা বাৰত অমাৱস্যা তিথিত আনা কাটা কাপোৰ বাতি নাকাৰে আৰু কাপোৰো নপৰে? তিনিটা মাহ তিনিটা বাৰ ৰবিবাৰ মাহ তিনিটা কাতি মাহ, পু মাহ আৰু চৈত মাহ। আৰু বাৰ কেইটা হ'ল শনিবাৰ, মঙলবাৰ, ৰবিবাৰ আৰু অমাৱস্যা তিথিত এইকেইটা। গছক আদা কৰি গছ নামেৰে জনা যায়। মুগাপনু এই গছত বেজ গছত পুহিলে তাৰ সূতা উজ্জ্বল, মিহিয়ে কাম আৰু মন বৰণীয়া হয়। কি গছ? এটা গছৰ কথা কোৱা হৈছে, কিবা গছক আদা কৰি নামেৰে জনা যায়। নুনি গছ নহয়, এইটো বাউণ্ডেৰীত আহিব লাগিব। যিহেতু বিষয় বিচাৰে ইয়াৰ বাউণ্ডেৰীত ভিতৰত আহিব লাগিব, নিয়ম আছে, চাৰিফালে আছে। এজন বিখ্যাত ক্ৰিকেটাৰ নহ'লেও হয় দক্ষিণ আফ্ৰিকাত তেওঁ সঁচাকে কয়, এই ক্ৰিকেটাৰজনৰ লগত ৰঞ্জু হাজৰিকাৰ উপন্যাসিক ৰহস্যায় ৰঞ্জু হাজৰিকা তেখেতৰ এখন উপন্যাসৰ ক'ত সাদৃশ্য বিচাৰিব, এটা চিমিলাৰিটি। ক্ৰিকেটাৰজনৰ লগত ৰঞ্জু হাজৰিকাৰ এখন উপন্যাসৰ উমৈহতীয়া সাদৃশ্য সেইটো। আপনি
ଜଣଙ୍କର ପାଇଛୁ হাইস্কুল কলে নহব দেশের খবর রেখা লাগবে সব খবর রেখা লাগবে তেতিয়া ন্যাশনাল লেভেল ইন্টারন্যাশনাল লেভেলত যাব পারি বুঝছে তোমালে সব খবর রেখা লাগবে একটা প্রশ্ন হলি পেপার কেতিয়া ওলাইছে তোমালে যে পেপার খুব লিখা বগা পেপার হল এখন কেতিয়া ওলাইছে আর কত ওলাইছে কোন সনত ওলাইছে চন্দু নাজানে 1667 চীনক চীনক দুটা পুরস্কার দিব পারে আর ইন্ডিয়া কত ওলাইছিল প্রথম ভারতের প্রথম কত ওলাইছিল পেপার বনুয়া ফ্যাক্টরি পাঞ্জাব আর একটা প্রশ্ন হলো আমার বিহুটি তো মাটিত আসলে পথারত আসিল আমার বিহু রঙালী বিহু মঞ্চ কেতি আহিলে তুমি প্রথম দেখছে কোয়া কোন চন কোনে আনিছিল আর সেক্রেটারি কোন আসলে এই কম বিহু হ্যাঁ ডক্টর ভুবনেশ্বর বড়ুয়া রাধা গোবিন্দ বড়ুয়া আর ডক্টর ভুবনেশ্বর বড়ুয়ায় লগ লাগে আর বহুত আছে শিল্পী বহুত ডর মানুষ আছে কিন্তু যদি ডিগুড় ক্যান্সার ইনস্টিটিউট আছে যার নামত হয়েছে দেখা নাছিল সেটা ধন্যবাদ তোমালে আগুয়াই যাওয়া আর বিশেষ নাম মোট ডিউটি আছে যাবলগা আছে আমি যোগদান করিম বহু কথা আছিল আর ঠিক আছে মাগুর মাছের পোয়ালি মাগুর জালি বুলি কোৱা হয় আর
প্রোগ্রামে প্রসাদ পাবো আর ভাই এই দিনে আপনারা আমার What is the name of this celebration? तुमने पूरा हाथ से बताओ। मैं और लोगों को क्यों बोलना है? आगे। सू। निकलो। सू। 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 हॉय। अरे वो भागे पूरा दिवों नहीं। क्या नया मार? सही हॉय है वो। क्या रहा? सू ना। सू। कौन नाम लगी? Sanjukta Garga, and a question of us, Siu. Siu is the correct answer. Cristiano Ronaldo. Our Ami, a person to Zuriata, Azi, a person, Rahmo, Savage, Mugul, Doha, Police, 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 Thank you.